আৰু ফ্ৰেণ্ডছ ইফালে চাব পাৰে মদ চেকি আছে এনেকৈ কেঁচা মদ এইটো মদাহীৰ একদম মানে ঘৰে ঘৰে বনায় এনেকৈ কেঁচা মদ এইটো আমাৰ মদাহী সম্প্ৰদায়ৰ একদম প্ৰিয় খাদ্য মদ ৰেডি কেঁচা মদটো ৰেডি হৈ গ'ল গৰম মদ ঔটেঙা আৰু মাছ বনাব বোলে আৰু ইফালে কি বনাই আছা খুৰী তো ইফালে খুৰীহঁতে বনাই আছে শুক্তা এনেকৈ চাব পাৰে এইটো হ'ল আমাৰ কচু ফল মই ভিডিঅ'ত প্ৰায় খায়ে থাকোঁ বাপৰে বাহ শামুকটো মাহৰ দালি বনাইছে খালে মানে বহুত ভাল লাগিব ঔটেঙা বনিব ইফালে ঔটেঙাখিনি ভাজি লৈছে নাচটো চাই ফ্ৰেণ্ডছ বহুতেই বেছি ভাল লাগিলে তোমালোকৰ ভাগৰ লাগিছে নাই লাগিছে নেকি বাহ মদাহী এটা জনগোষ্ঠী আৰু এই মদাহী জনগোষ্ঠী মদাহী হিচাপে স্বীকৃতি দিয়াৰ কাৰণে মানুহখিনিয়ে ওলাই আহিব লাগিব ওলা বাবা মাতি পেলাই পূজাত দে পূজাত মাতলো তেওঁ কিন্তু আমি খাব কি দিম পূজাত সেইকাৰণে আমি কি দিওঁ এইটো মদকে আমি তেওঁক খাবৰ কাৰণে কৈছোঁ কৈছোঁ দিওঁ আগত আগতে ফুটকা বুলি কৈছিল আমাৰ বুঢ়া বৰবিলাক হেনে ওলাইয়ে আৰু এইবোৰে হ'ল ফ্ৰেণ্ডছ আমাৰ মদাহীসকলৰ কিছু নীতি নিয়ম পৰম্পৰা এনেকৈ আগৰ মানে পূৰ্ব দিনৰে পৰা মানে চলি আহিছে এনেকৈ আমি সকলো মদাহী ভাই বন্ধুক আহ্বান জনাওঁ যে মদাহী এটা সুকীয়া জনগোষ্ঠী যিটো জনগোষ্ঠীয়ে 1956ৰ পূৰ্বৰ পৰাই আমি জনজাতিৰ বৈশিষ্ট্যৰে পৰিপূৰ্ণ যিখন আমাৰ জাতিৰ প্ৰমাণ পত্ৰ পাই আহিছোঁ হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভিলেজ ব্লগ ফ্ৰেণ্ডছ কি খবৰ আপোনালোকক চবেই কমেণ্ট কৰি জনাব মজা লাগিব আৰু ফ্ৰেণ্ডছ আপোনালোকে কৈ থাকে মদাহী মদাহী বুলি কি মদাহীটোনো কি হয় কি নহয় তো মোৰ টাইটেলটোৰ বিষয়ে সুধি থাকে তো মই আজি গৈ আছোঁ বাক্সা ডিষ্ট্ৰিক্টৰ বৰিমাখাত আৰু তাত আজি আমাৰ ট্ৰেডিশ্যনেল খানা পিনা তাৰপাছত কালচাৰেল প্ৰগ্ৰাম এইবোৰ মানে শ্ব' কৰা হ'ব আজি তাত উপস্থিত থাকিব অসম চৰকাৰৰ জনজাতি গৱেষণা কেন্দ্ৰৰ পৰা অহা এজন ব্যক্তি আৰু তেখেতৰ নাম হ'ল ডক্টৰ অসীম বৰা ছাৰ তেখেত আজি আমাৰ ইয়ালৈ আহিব মানে আমাৰ বাক্সা ডিষ্ট্ৰিক্টৰ বৰিমাখাত আহিব তো যোৱাৰ আগতে ফ্ৰেণ্ডছ মাকে পাই সুধি যাওঁ কি আঞ্জা বনাই আছে এইবিলাক কি বনাইছে মা আজি ঘৰত যাব ওলাইছো ফ্ৰেণ্ডছ এতিয়া আৰু যোৱাৰ আগে আগে মই এটা অনুৰোধ আছে আজি আপোনালোকলৈ আপোনালোকে যেন এইটো ভিডিঅ' একেবাৰে শ্বেয়াৰ কৰি দিব মই কেতিয়াও নকওঁ ভিডিঅ'ৰ আৰম্ভণিতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ তো আজি কৈছোঁ অন্তৰৰ পৰা যেন এইটো ভিডিঅ' আপোনালোকে চবেই শ্বেয়াৰ কৰি দিয়ে তেতিয়াহে মানে গম পাব যে অসমতো এটা মদাহী সম্প্ৰদায় আছে মদাহী জাতি আছে মদাহী জনগোষ্ঠী আছে ফাইনেলি বাক্সা ডিষ্ট্ৰিক্টৰ বৰিমাখা আহি পালোঁ আৰু এইখন হ'ল আমাৰ ট'টেলি মানে মদাহী গাঁও আৰু ইয়াতে মদাহী সম্প্ৰদায়ৰ লোকে বাস কৰে আৰু তাৰে এজন ব্যক্তি হ'লে এইফালে আমাৰ দাদা তো আজি মানে আমাৰ ইয়াতে মদাহী সম্প্ৰদায়ৰ যিবোৰ মানে থলুৱা খানা পৰম্পৰাগত মানে ট্ৰেডিশ্যনেল খানা সেইবোৰ মানে ইয়াতে আজি শ্ব' কৰা হ'ব মানে এইখন হ'ল আমাৰ মদাহীৰ ট্ৰেডিশ্যনেল গামোচা আলন বুলি কয় এইখনক আৰু ইয়াতে আজি তিনিখন গাঁৱে লগ লাগি মানে এটা ভোজন আয়োজন কৰিছে মানে প্ৰীতি ভোজন আৰু আয়োজন কৰিছে ইয়াতে তো ইফালে বনাই আছে তো দাদা ইয়াতে কি বনাই আছে ইয়াতে বাৰা মাংস বনোৱা হৈছে তো ইয়াতে বনাই আছে বাৰা মাংস একচুৱেলি ট্ৰাইবেল মানুহবোৰে একদম থলুৱা ভাষাই ব্যৱহাৰ কৰে গাহৰিটোক মানে বাৰা বুলি কয় আমাৰ এইফালে আৰু আপোনাৰ এই ইয়াতে কি বনি আছে তো ইয়াতে বনি আছে দালি এইফালে কি বনি আছে ইয়াতে ভাত তো ইয়াতে বনি আছে ভাত এইফালে চাব পাৰে খুৰীহঁতে এইফালে কি বনাই আছা খুৰী তো ইফালে খুৰীহঁতে বনাই আছে শুক্তা এনেকৈ চাব পাৰে এইফালে গাহৰি দি দিছে এনেকৈ গাহৰি দি বনাব মদাহী জনগোষ্ঠীয় লোকসকলৰ মানে একদম পৰম্পৰাগত এইটো বস্তু লাগিবই আৰু মানুহ মৰিলে যেতিয়া চোৱা কাজ খেদাব লাগে তেতিয়া মানে এইটো বস্তু আমাৰ খুবেই প্ৰয়োজন এই জনগোষ্ঠীয় লোকসকলৰ ঘৰবোৰৰ ফ্ৰেণ্ডছ সাধাৰণতে এনেকুৱা এইফালে মন্দিৰ আছে এটা এনেকৈ চাব পাৰে খুব এটা ধুনীয়া পৰিৱেশ আৰু এইফালে যদি চাই আপুনি দেখিব মানে এটা খেৰৰ পুঁজি এইফালেদি চাব পাৰে এনেকৈ তো এতিয়া মানে ফ্ৰেণ্ডছ বেলেগ এঘৰ মানুহৰ ঘৰত আহিছোঁ আৰু ইয়াতে বনাই আছে এনেও শামুক তো চাওচোন বাৰু কেনেকৈ বনাই আছে শামুক বাপৰে বা এইফালে বহুত মানুহ বহি আছে এনেকৈ বাপৰে বা মানুহে মানুহ আৰু এইটো হ'ল আমাৰ কচু ফল মই ভিডিঅ'ত প্ৰায় খায়ে থাকোঁ আপোনালোকে গমে পাই খুবেই মানে কচু ফল খাওঁ খুৰী ইফালে এইটো কি বনাই আছে আপুনি আচ্ছা আচ্ছা মানে এইটো হয় এইটো আপোনাৰ চুঙাত থৈ কিনে বনায় চাব পাৰে শামুক এইফালে শামুক বনালে এনেকে এইখিনি হ'ল শামুক এইটো শামুকটো কিহেদি বনোৱা হৈছে
বাপরে বা আমুকটো মাহৰ দালি বনাইছে খালে মানে বহুত ভাল লাগিব ফালে চাও পৰে ফ্ৰেজ এনেকে মদ উলিয়াই আছে মদ চেকি আছে এনেকে এটোল কেসামত বুলি কয় এই কেসামতটো বনোৱা হয় মানে ফুলৰ পৰা বনোৱা হয় তাৰ বাহাৰ মিক্স কৰি কানে বনোৱা হয় এটো বনাওতে কমছে কম আমাৰ কিমান দিন মান লাগি যায় 3 4 দিনৰ মানে এটো মদটো কমপ্লিট বনোৱা হৈ যায় তো তো ইফালে এটো চেকিব তাৰ পিছত মানে খাব এনেকে পানী ঢালিব লাগিব প্ৰথমতে পানী ঢালাৰ পিছত যিটো টেকলি আছে ন এইটো লৰাব লাগিব এনেকে এইখিনি সব মিক্স হৈ যাব তাতে তাৰ ভিতৰত যিখিনি হেৰি আছে গোটেই ৰগবোৰ মানে ভিতৰত থকা ৰগবোৰ মানে ওলাই আহিল এনেকে মদটো মানে দুবাৰ চেকিলে ইফালে চাব পাৰে এই দুবাৰ চেকিলে মানে কি হয় বেছিকে মানে এইটো কি কাৰা হৈ আহে বেছিকে মানে কাৰা হৈ ওলাই আহে মদটো গৰম দিনত খাবৰ কাৰণে খুবেই ভাল আৰু মানুহ যেতিয়া পথাৰৰ পৰা কাম কৰি আহে ন আমাৰ মোদাই মানুহবিলাকে মানে প্ৰায় ঘৰে ঘৰে এইটো বনায় আমাৰ ঘৰতো বনায় মই নিজেও দেখাইছিলোঁ আমাৰ ঘৰত বনোৱা তো প্ৰত্যেকৰ ঘৰে ঘৰে বনায় বুলি ক'লে ভুল নহয় আমাৰ এইটো মদ তো টেষ্টটো কেনেকুৱা টেঙা মিঠা ইয়াৰতো টেঙা মিঠা থাকে ন মিঠা কথা মিঠা কথা হৈছে এইফালে আবুক বাতি এটা দি দি আবু হ'ব আবু একদম আগৰ দিনৰ মানুহ আবু কিমানমান বছৰ হ'লে নাই মানে ফ্ৰেণ্ডছ ইয়াতে মানে পিঠা বনোৱা কাম চলি আছে মানে ইফালে ইফালে খুৰীয়ে বনাইছে কি পিঠা কি পিঠা বনাইছে খুৰী কল পিঠা ইফালে কল পিঠা বনাই আছে আমাৰ ঘৰত প্ৰায় বনাওঁ কলৰ পিঠা আপোনালোকে দেখিয়ে থাকে তো এইবোৰ আমাৰ সব একদম ট্ৰেডিচনেল হয় এইবিলাক কঁকাল বান্ধা পিঠা কঁকাল বান্ধা পিঠা মানে বহুতে বেলেগ বেলেগ বুলি কয় আৰু আপোনালোকৰ ফালে আপোনালোকে কি বুলি কয় এইটো কমেণ্ট কৰি জনাব আৰু ইফালে ফ্ৰেণ্ডছ আমাৰ কাটি আছে ঔটেঙা এয়া চাব পাৰে ইফালে একদম গৰমত ঔটেঙা আৰু মাছ বনাব বোলে আৰু ইফালে ইফালে তেল একদম গৰম হৈ আছে ইফালে আছে খুৰী আৰু ইফালে আছে আমাৰ মাছ এইফালে আছে আলু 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 মাছ আৰু ঔটেঙা দি বনাব হ'ব ন ঔটেঙাখিনি ভাজি লৈছে তাৰপিছত মাছ দিব এনেকে মানে ফ্ৰেণ্ড যিবোৰ খানা বনি আছে ইয়াতে সব মানে ইয়াতে আদা নহৰু জলকীয়া তাৰ বাহিৰে মানে ইয়াতে একো বেলেগ মছলা ব্যৱহাৰ কৰা নাই একেবাৰে ইয়াৰ কি কয় গাঁৱলীয়া প্ৰচেছত বনাইছে একদম ফ্ৰেণ্ড আমাৰ মদাহী একদম ট্ৰেডিশ্যনেল কাপোৰত মানে ইয়াৰ কি কয় বাচন চাচন ধুই আছে এনেকে এইবোৰ সব আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছ হয় মদাহী ট্ৰেডিশ্যনেল ড্ৰেছ এইফালে অসীম বৰা ছাৰ আহি পালে আৰু তেখেতক সম্বৰ্ধনা জনাব মধ্যম মণ্ডলৰ সভাপতি মানে আমাৰ খুৰাই বুলি ক'ব লাগিব এইটো হ'ল ফ্ৰেণ্ডছ আমাৰ মদাহীসকলৰ ট্ৰেডিশ্যনেল গান যিটো নেকি আপোনালোকৰ বুজিব হয়তো অকণমান অসুবিধা হ'ব ভাষাবোৰ অকণমান মানে ইফাল সিফাল হয় ঔটেঙা আৰু মাছ এইটো আমাৰ ভাষাটো কয় ঔটেঙাই আৰু এনে পৰম্পৰা ভাষাটো সেই ঔটেঙা কয় ছাৰ আমাৰ এতিয়া কুচু ফুল মদাহীসকলৰ বাবে একদম প্ৰিয় খাদ্য হ'ল কুচু ফুল আৰু শুকান মাছ
মডাহি এটা জনগোষ্ঠী আৰু এই মডাহি জনগোষ্ঠী মডাহি হিচাপে স্বীকৃতি দিয়াৰ কাৰণে মানুহখিনিয়ে ওলাই আহিব লাগিব মডাহি বুলি ক'লে আজি অসমত বা ভাৰতত চিনি পাবৰ বাকী নাই আমি যেতিয়া 1979 চনৰ 2 ফেব্ৰুৱাৰী তাৰিখৰ পৰা মডাহি জনগোষ্ঠীৰ যিটো একত্ৰিত সন্মিলন এই সন্মিলনটো গঠন হৈছিল আৰু এই সন্মিলনে বৰ্তমান সময়ছোৱালৈকে সন্মিলনৰ যিখিনি দায়িত্ব মডাহি জনগোষ্ঠীটোক আগুৱাই নিয়াৰ যিটো দায়িত্ব এই দায়িত্ববিলাক পালন কৰি আহিছে আৰু মডাহি জনগোষ্ঠীৰ আজি অসমৰ পটভূমিত নিয়াৰ কাৰণে মডাহিসকলে একত্ৰিত হৈ ডেভেলপমেণ্ট কাউন্সিল এখন পাইছে আৰু ডেভেলপমেণ্ট কাউন্সিলখন থকাৰ পিছত মডাহিসকলক মডাহি হিচাপে চিনাকি দিয়াৰ কাৰণে কোনো কুণ্ঠাবোধ কৰিব নালাগে সকলোৱে মডাহি হিচাপে চিনাকি দিয়াটো উচিত আৰু প্ৰয়োজন বোধ কৰোঁ মই আৰু মডাহি হিচাপে তেওঁলোকক সকলো ক্ষেত্ৰতে মাটি পট্টাত থকা আমাৰ এই মডাহি জনগোষ্ঠীটোৰ আৰু আমি যিটো মডাহি জনগোষ্ঠীৰ মূল্য আমি যিটো উপাধি এই মূল্য উপাধিটো আমি গ্ৰহণ কৰিলে আমাৰ জাতিটো ভৱিষ্যত নিশ্চিত থাকিব ফ্ৰেণ্ডছ এতিয়া সব মানে কাৰ্যক্ৰম খতম হৈ গ'ল আৰু এতিয়া লাষ্টত খাব লাগে ভাতটো সব মানে এতিয়া একদম ৰেডি হৈ আছে এইফালে এইফালে ভাত তাৰপিছত এইফালে এইটো হ'ল আপোনাৰ গাহৰি তাৰপাছত আছে আমাৰ এইফালে মডাহি আইতাসকল আছে এনেকৈ চবে ভাত খাব বহি গৈছে এইফালে এইফালে ভাত দি আছে এনেকে এইফালে ফ্ৰেণ্ডছ আহি গ'ল আমাৰ শামুক মজা বনিছে শামুক আহি গ'ল শুক্তা শুক্তা আৰু গাহৰি তেতিয়া যে কৈ আছিলো মানে এইফালে আহি গ'ল গাহৰি এইফালে গাহৰি বঢ়িয়া বনাইছে একদম আঠটাত খালো এতিয়া মজা আছে বৰে ভাত চাত মজাকে বনালে এইফালে আমাৰ বা আজি ধুনীয়া বনাইছে খানা বাই বনোৱা নাই বেলেগে বনাইছে আৰু এইফালে আছে আৰু এইফালে বহি আছে এনেকে এইবোৰ চব মানে মডাহি হয় মডাহি তিৰতা মদ কোৱা তিৰতা
বুড়ি মেখার পৰা আহি ফ্ৰেণ্ডছ আজি এতিয়া গৈ আছো বাক্সা ডিষ্ট্ৰিক্টৰ একেবাৰে ভূটান বৰ্ডাৰত লাগি থকা এখন গাঁও যিখন গাঁৱৰ নাম উত্তৰকুছি আৰু তাত আজি আমাৰ কালচাৰেল প্ৰগ্ৰাম আৰু তাৰে লগতে মৰাহী জনগোষ্ঠীৰ কিছুমান ৰীতি নীতি সেইবোৰ মানে তাতে আজি দেখুওৱা হ'ব তো এতিয়া যাওঁ এতিয়া উত্তৰকুছিলৈকে বেছি দেৰি কৰি নাথাকো বতৰটো মানে বেয়া কৰি দিছে আজি আছো মই উত্তৰকুছিত এইখনো অল টোটেলি আমাৰ মদাহী এৰিয়া হয় ইয়াতে মদাহী লোকে বাস কৰে আৰু মোৰ ইফালে আছে সদৌ অসম মদাহী ছাত্ৰ সন্থাৰ সভাপতি বিজয় মদাহী আৰু আজি আমাৰ ইয়াতে কি কি কৰা হ'ব আজি আমি ইয়াত আমাৰ মদাহী জনগোষ্ঠী যিটো উমৰা পূজা বুলি কয় সেইটো আমি যেতিয়া আহু ধান কাটো সেই আহু ধান কাটি যেতিয়া আমি আমাৰ জনগোষ্ঠীৰ মানুহখিনিয়ে ভঁৰালত চপায় তাৰপিছত আমি খোৱাৰ কাৰণে যেতিয়া ব্যৱহাৰ তাৰ আগত আমি পূজাটো হেৰি উদযাপন কৰোঁ নাই পূজা হিচাপে ভগৱানৰ ওচৰত আমি অৰ্পণ কৰোঁ আৰু আজি সেই পূজা অৰ্পণ আমি কেনেধৰণে কৰোঁ আমাৰ সেই অসমীয়া ৰাইজ হিচাপে যাতে সকলোৱে জানে যে মদাহী জনগোষ্ঠী এনেকুৱা এটা পূজা কৰে তাৰে আমি ব্যৱস্থাপনাৰ কাৰণে আগবাঢ়িছোঁ আৰু তাৰ লগতে আমাৰ যিটো মদাহীৰ যিটো কালচাৰেল মানে নৃত্য আছে সেইটো শ্ব' হ'ব আজি হয় হয় আজি এই আমাৰ ইয়াত অসমৰ জনজাতি গৱেষণা কেন্দ্ৰৰ পৰা এজন গৱেষক আহি ইয়াত উপস্থিত হৈছেহি আমি তেখেতক আমাৰ শ্ব' গোষ্ঠীৰ যিটো কৃষ্টি নৃত্য সেই তেখেতক আমি প্ৰদৰ্শন কৰাম যাতে আমাৰ গোটেই অসমৰ মানুহবোৰে জানে যে মদাহী এটা জনগোষ্ঠী আছে আৰু যিটো জনগোষ্ঠীৰ নিজস্ব কৃষ্টি সংস্কৃতি পৰম্পৰাবোৰ আছে সেইবোৰ আমি দেখুৱাৰ কাৰণে চেষ্টা কৰোঁ আৰু সেইবোৰ যাতে মানে গম পায় আৰু যে মদাহী বুলি এটা জনজাতি আছে বুলি তো বহুত মানুহে নাজানে আৰু বহুত মানুহে মানে নিজকে পৰিচয় দিবলৈ মানুহে হেৰি কৰে অলপ কুণ্ঠাবোধ কৰে হয় হয় আমি সকলো মদাহী ভাই বন্ধুক আহ্বান জনাওঁ যে মদাহী এটা সুকীয়া জনগোষ্ঠী যিটো জনগোষ্ঠীয়ে 1956ৰ পূৰ্বৰ পৰাই আমি জনজাতিৰ বৈশিষ্ট্যৰে পৰিপূৰ্ণ যিখন আমাৰ জাতিৰ প্ৰমাণ পত্ৰ পাই আহিছোঁ আমাৰ কিছুমান লোক এতিয়াও হীনমান্যতাত ভোগে যে নিজকে মদাহী হিচাপে পৰিচয় দিয়াত আমি তেওঁলোকক আহ্বান জনাইছোঁ আপোনালোকে আপোনালোকৰ যিটো স্বকীয় পৰিচয়ৰে পৰিচিত হওক সমাজত নিজৰ জাতিৰ যিটো পৰিচয় সেইটো পৰিচয় দিয়ক আপোনালোকৰ লাজ নাই বা ভয় নাই বা শংকা কৰিব লগা একো নাই নিজৰ জাতিৰ যিখিনি বৈশিষ্ট্য বৈশিষ্ট্যৰে সমাজত পৰিচয় দিয়ক যে আমাৰ মদাহী জনগোষ্ঠী পিছপৰি থকা এটা জনগোষ্ঠী নহয় আজি এই জনগোষ্ঠীটোৱে বিভিন্ন দিশত আগবাঢ়ি গৈছে শিক্ষা দিশতে হওক সাংস্কৃতিক দিশতে হওক আৰু স্বকীয় বৈশিষ্ট্যৰে এটা পৰিচিত জনগোষ্ঠী নিজৰ জনগোষ্ঠীটোক পৰিচয় দি যাতে আমি আমাৰ যিখিনি উঠি অহা প্ৰজন্ম সেই উঠি অহা প্ৰজন্মৰ ল'ৰা ছোৱালীসকলক আই মাতৃসকলক নিজৰ বৈশিষ্ট্যৰে পৰিপূৰ্ণ যে সাজপাৰ পৰিধান কৰাৰ কাৰণে উৎসাহ যোগাওক সকলোকে নিজৰ স্বকীয় বৈশিষ্ট্যৰে জীয়াই থকাৰ কাৰণে যি আজিৰ উঠি অহা প্ৰজন্মৰ শিক্ষিত যুৱচাম আপোনালোক সকলোৱে যাতে নিজৰ পৰিচয় অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ আগত পৰিচয় দাঙি ধৰে মদাহী বুলি ক'বলৈ আপোনালোক লাজবোধ নকৰিব আজি 99% ব্যক্তিয়ে মদাহী ক'বলৈ লাজ নকৰে কিন্তু তাৰ মাজত কিছু 1% ব্যক্তি আছে যিয়ে নিজকে মদাহী বুলি ক'বলৈ লাজ কৰে গতিকে সেই লাজ কৰা ব্যক্তিসকলক আহ্বান জনাইছোঁ নিজৰ পৰিচয় দাঙি ধৰক নিজৰ পৰিচয় দাঙি ধৰি যেতিয়া আমাৰ সমাজত আমাৰ জাতিটোক আগবঢ়াই নিব তেতিয়াহে উঠি অহা প্ৰজন্ম এটা আৰু জাতিটোক তেওঁলোকৰ দৃষ্টিভংগীৰে আগবঢ়াই নিয়াৰ কাৰণে সুযোগ পাব সুবিধা পাব হয় আৰু এতিয়া ইফালে আমাৰ পূজা আৰম্ভ হৈছে এনেকৈ চাব পাৰে ইফালে পূজা দেখিছে এইখন মেইনলি আমাৰ মদাহীসকলৰ মানে সংহাৰী পূজা হয় সংহাৰী পূজা বুলি কয় আৰু ইয়াতে এতিয়া নিয়মবোৰ মানে চলিব কেনেকৈ কি কৰে এইখন হ'ল আমাৰ আইসকল এইখন পাঁচখন এই পাঁচখন পাতলিৰে আমি ঠগীকৰণ দিওঁ দি আমি এটা পাউৰা দি পেলাই আইসকলক এইটো মান কৰোঁ সন্মান কৰোঁ এই পূজাটোত মানে পাৰ আৰু মুৰ্গীটো একদম লাগিবই মানে ন একদম বাউন এইখন হ'ল মিৰু মিৰু ৰজা মিৰু ৰজাই আমাক পানীটো পানী দিয়ে বৰষুণ দিয়ে এইটো মিৰু ৰজা পাহাৰ বুলি কয় তাতে যিটো মেঘ উঠে তেতিয়াহ'লে আমাৰ ইয়াতে বৰষুণ হ'বই সেইকাৰণে মিৰু ৰজা বুলি পেলাই আমি বগা পাউৰা এযোৰা দি পেলাই পূজা কৰোঁ এইখন হ'ল গাঁও ৰজা বুলি কয় গাঁও ৰজা মানে গাঁওখনত যিটো কিবা ৰক্ষণাবেক্ষণ কৰে এজন বুঢ়া থাকে না চুপাৰ মাজত এটা দেৱতা থাকে সেই তাক কৈ গাঁও ৰজা গাঁওখন চোৱা চিন্তা কৰাৰ কাৰণে গাঁও ৰজা বুলি কয় সেই গাঁও ৰজাৰ কাৰণে এই ৰঙা মুৰ্গী এযোৰা তেওঁৰ নামত দিয়া হয় পাগলা বাবা আমাৰ যিটো পাগলা পাগলা বাবা আজি পাগলা বাবাৰ হেৰিটো দেখুওৱা হয় আমি তাতে বানত যাওঁ ক'ৰবাত যাওঁ বা মাছ মাৰিব যাওঁ খুৰী কাটিব যাওঁ এই পাগলা বাবা
সেইকাৰণে আমি মুরগি দি ফেলে পূজা করো এই জায়গার মানে আমি পাহাড়িয়া জামা মানুষ পাহাড়িয়া জায়গার মানুষ সেই কারণে আমি এই কুবিরক পূজা করো কুবিরক কেউ পূজা করো ঘাস কাটবা যাও কত কি করবা যাও মাছ মারবা যাও যে আমাক কিবা ভালে বসে রাখক বলে শান্তিতে শান্তিত থাকক বলে সেই কারণে এই বারো কুবিরক কুবিরক আমি পূজা করা যায় এইটো হল আমার যেবিলাক মূর্শি প্রভুকালত দিউরি দিউরি করা মোর নিচিনা যেন দিউরি করে ফেলে সেই মানুষজন মারা গেছে পূজারী বিলাখন সেই আমি ইয়াত মুরগি নিদি আমি ডিমা দি ফেলে তেওঁলোক শূন্য না মূর্শি যেতে শূন্য শূন্যর কারণে আমি ডিমা দুটা দি ফেলে তেওঁলোক পূজা করো এইটো হল আমার পাগলা বাবাক মাতি ফেলে পূজাত দেয় পূজাত মাতলু তেওঁ কিন্তু আমি খাবা কি দিম পূজাত সেইকারণে আমি কি দিও এইটো মদকে আমি তেওঁক খাবার কারণে কলছি কলছি দোকে দেওয়া আৰু কোনে খাব নাপায় এইটো কোবা এটা আই সকলে খাব নাপায় এইটো হল রুচি সেরা আগত আগতে ফুটকা বলি কৈছিল আমার বুড়া বলবিল এখানে ফুটকা বলি কৈছিল আজিকালি আৰু কাবাই সেন্তেরাম খাব কাবাই কব চুলাই কাবাই কিবা কব এই কারণে এইটো চুলাইয়ে আর আৰু ফ্ৰেণ্ডছ গোমে পালে ইয়াতে ছয়টা ভাগ আছে ছয়টা ভাগৰে মানে প্ৰত্যেকটো ভাগৰে মানে বেলেগ বেলেগ অৰ্থ আছে ইয়াৰ ফ্ৰেণ্ডছ পূজাখন পূৰা সম্পূৰ্ণ হোৱা বুলি ক'ব পাৰি ৰাইজে আশীৰ্বাদ লৈ আছে এতিয়া এইবোৰে হ'ল ফ্ৰেণ্ডছ আমাৰ মদাইসকলৰ কিছু নীতি নিয়ম পৰম্পৰা এনেকৈ আগৰ মানে পূৰ্ব দিনৰে পৰা মানে চলি আহিছে এনেকৈ সকলো জনজাতীয় লোকৰে মানে এটা এটা মানে সুকীয়া মানে নৃত্য থাকে তো তাৰে মদাহি জনগোষ্ঠী মানে আমাৰ মদাহি জনগোষ্ঠীৰ মানে এটা সুকীয়া নৃত্য আছে তো তাৰে এইফালে চাব পাৰে এইকেইজনী খুৰীও আছে ইয়াতে আৰু ভণ্টিও আছে এইফালে আৰু চব মানে ভণ্টি হ'ব গোটেইকেইজনীয়ে এইফালেও আছে তো ইয়াতকেইটা ইয়াত মানে এতিয়া আমাৰ মদাহী ডেন্সটো মানে প্ৰদৰ্শন কৰি দেখুৱাব আৰু আপোনালোকে এইটো ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব তেতিয়াহে মানে গম পাব যে অসমতো যে এটা মদাহী বুলি জনজাতি আছে তো সেইটোৱে এতিয়া ফ্ৰেণ্ড নৃত্যটো আৰম্ভ হ'ব আৰু আপোনালোকে চাওক কেনেকুৱা লাগে কমেণ্ট কৰি জনাব আপোনালোকে ঠিক আছে ফালে বজাব ফুল দাদা আপোনাৰ নামটো মোৰ নাম কমল মদাহী কমল মদাহী আৰু তোমাৰ তিতৰাজ মদাহী তিতৰাজ আৰু এইফালে কৰি আপোনাৰ মোৰ নাম ফনিতা মদাহী মদাহী আৰু আপোনাৰ আৰু আপোনাৰ মদাহী মানে চব মানে মদাহীয়ে হয় ইয়াতে যিমান মানুহ আছে চব মানে মদাহীয়ে হয়
মাছ তো সাই ফ্রেশ বহুতই বেশি ভাল লাগিলে তোমালোকৰ ভাগ লাগিছে নাই লাগিছে নেকি বাহ নাছো আৰু সাই কৈছে নাছো বহুত বেছি ভাল হৈছে কাকালি উত্তৰ কছিৰ পৰা আহি পাওঁতে বহুত ৰাতি হৈ গল হেইভাবে ভিডিঅটো তাতে নকৰিলো আৰু ফ্ৰেণ্ডছ আমাৰ মডাহি টাইটেলটোৰ বিষয়ে মডাহি জাতিটোৰ বিষয়ে এইটো ভিডিঅ' যদি আপোনালোকে গোটেইখিনি চাইছে আৰম্ভণিৰ পৰা যদি শেষলৈকে চাইছে কিছু হলেও বুজিব পাৰিছে কিছু হলেও জানিব পাৰিছে তাৰে মাজতে হয়তো মোৰ আমাৰ কিছুমান কথা কোৱাত ভুলো হৈ যাব পাৰে তো সেইবোৰ আপোনালোকে ইগনোৰ কৰিব হয়তো আপোনালোকে কমেণ্ট কৰি লিখিও দিব পাৰে আৰু বহুতখিনি বস্তু দেখুৱাব ৰৈ গ'ল কিছুমান থলুৱা খানা খাদ্যই দেখুৱাব ৰৈ গ'ল থলুৱা খানাৰ কথাও ক'ব গ'লে একচুৱেলি বেলেগবোৰ মানুহৰ লগত আৰু আমাৰ মডাহী মানুহখিনিৰ লগতো প্ৰায় মানে চেম খানাটো প্ৰায় চেম বুলিয়ে ক'ব পাৰি তাৰে মাজতে দুই এটা খানা ইফাল ইফাল আছে বা ৰীতি নীতিৰ কথা ক'ব গ'লে আমাৰ মডাহী জাতিৰ ৰীতি নীতিৰ লগত বেলেগ কাষ্টৰ ৰীতি নীতি কিছুমানো মিলিবও পাৰে হয়তো নিমিলিবও পাৰে সেইবোৰ আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো পৰাপক্ষত আপোনালোকে শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰিলেহে গম পাব যে অসমতো এটা মডাহী হ'বলৈ এটা সম্প্ৰদায় আছে জাতি আছে তো মই একদম অন্তৰৰ পৰা এইটো ভিডিঅ' আপোনালোকক শ্বেয়াৰ কৰিব অনুৰোধ জনাইছোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্টটো কৰিয়েই দিব আৰু পেজটো ভাল লাগিলে পেজটো ফ'ল' কৰি দিব তেতিয়াহে মানে আগবাঢ়ি যাব পাৰিম আৰু এনেকুৱা ধৰণৰ বহুত অনুষ্ঠান হৈ থাকে আমাৰ মডাহীবিলাক মডাহী জনগোষ্ঠীৰ বহুত অনুষ্ঠান হৈ থাকে তো সেইবিলাক মই মানে মোৰ পেজৰ জৰিয়তে বা মোৰ ভিডিঅ'ৰ জৰিয়তে মানে আগলৈ দেখুৱাই যাব পাৰিম তো হ'ব আৰু এইটো ভিডিঅ' এইখিনি আছিলে লগ পাম এটা বেলেগ ভিডিঅ'ত